আৰু মা শুনা বিহু পালেহি নহয় তুমি তিল পিঠা নাৰিকল পিঠা ঘিলা পিঠা এইবোৰ সোনকালে বনাবলৈ আৰম্ভ কৰি দিয়া কাৰণ মই বিহু পিঠা খাই বহুত ভাল পাওঁ হব দে মই এতিয়া যাওঁ আৰু ভাইটি শুন তোক এবাৰ মই নতুন গেঞ্জি এটা দিম বিহুত এইবাৰ আমাৰ গাঁৱৰ বিহু মেলাখনত ভাল এজন গায়কক মাতিব লাগিব অঁ তুমি ঠিকেই কৈছা বিহু মেলাখন এইবাৰ আমি ভালকৈ পাতিব লাগিব সকলোৱে মিলি গকুল তই আহিলি হয় মালিক মই আহি পালোহি অ গৰু ছাগলীকেইটা এৰালে গৈ আৰু শুন বিহুৰ আয়োজন পিছে কেনেকুৱা চলিছে তহঁতৰ মালিক বিহু ভালেই চলিছে ভাবিছো এইবাৰ ভাইটিক নতুন এটা গেঞ্জি দিম বুলি কাৰণ তাৰ তেনেকে ভাল কাপোৰ নাই যে মই এতিয়া যাওঁ জানানে বন্ধু গকুলটোৱে বহুত দুখীয়া লৰা আৰু সি বহুত কষ্টও কৰিব পাৰে এনেকৈ সি ঘৰখন চলাই আছে মাক আৰু ভাইটিহে আছে তাৰ ঘৰত লৰাজন বহুত ভাল কথা বতৰাও বহুত ভাল দেই ল'ৰাজনৰ আৰু পেপা বজাই আৰু সি বিহু যদি বাঁহী পেপা নবজায়নে আধৰুৱা নিচিনা মুনুকণ আবেলি সময়ত মই পিঠা বনাব লাগিব নহয়

বৰা চাউলে নাইচোন বৰা চাউল নহলেনো মই বৰা চাউল ক'ৰ পৰা লৈ আনিম ল'ৰাটোৱে ইমান কষ্ট কৰে আৰু মই যদি কাঁহি ভাল পোৱা বস্তুবোৰ বনাই নথ তাৰ বহুত দুখ লাগিব বিহুৰ দিনাখন মানুহৰ ঘৰে ঘৰে বস্তু বিচাৰিবলৈ মোৰ বেয়া লাগিছে কাৰণ বিহুৰ দিনাখন কোনেও একো বস্তু দিব নিবিচাৰে মই এতিয়া পিঠা বনাবলৈ কেনেকৈ যোগান বিচাৰো এইখন তাঁহৰ কাঁহীতে গকুলৰ বাপেকে সদায় ভাত খাইছিল ভাত খাই পথাৰলৈ গৈছিল তেখেত যেতিয়া এখন পৃথিৱী এৰি গুচি গ'ল তেতিয়াৰ পৰা আমাৰ এই ঘৰখন থানবান হৈ গ'ল গকুলেও পঢ়া শুনা অন্ত পৰিলে ঘৰখনো যেনে তেনেহে চলি আছে মনলৈ এটা বুদ্ধি আহিছে বিহুৰ দিনাখন মানুহে বস্তু দিবলৈ হয়তো বেয়া পাব পাৰে কিন্তু বস্তু ল'বলৈ জানো বেয়া পাব মই এতিয়া এই কাঁহৰ কাঁহীখনকে মানুহৰ ঘৰে ঘৰে বিক্ৰী কৰিবৰ কাৰণে যাওঁ যদি কোনোবাই কাঁহৰ কাঁহীখন লয় তাৰ বিনিময়ত মই চাউল দাইল এইবোৰে লৈ ল'ম একো দিব নোৱাৰো আপুনি বেয়া নাপাব আপুনি এতিয়া যাব পাৰে ঘৰলৈ নহয় মামনি তোৰ ভুল হৈছে একো বস্তুৱে বিচাৰি অহা নাই এইখন চাচোন এইখন একেবাৰে পুৰণি কাঁহৰ কাহি হয় এইখন তহঁতৰ কিবা কামত লাগে যদি লৈ থলে তাৰ বিনিময়ত মোক বৰা চাউল কেইটামান আৰু আলু পিয়াঁজ দিলেই হ'ব অ কুইদ আপুনি যে মোক একেবাৰে বেয়া পাব আমাৰ ঘৰৰ কাঁহৰ কাঁহী বাতিয়ে ভৰি আছে আমাক দৰকাৰ নাই আপুনি যাওক বেলেগৰ ঘৰতে কাঁহৰ কাঁহীখন বিক্ৰী কৰকগৈ মাইকী মানুহজনী হৈ পিনে বিহুৰ দিনাখন ঘৰৰ বস্তু বিক্ৰী কৰে লাজো নালাগে আমি কিন্তু এনেকে ঘৰৰ বস্তু বিক্ৰী কৰি ভাত সাঁজ ভালকে খাব নোৱাৰো দেই

প্ৰমিলা সিহঁতৰ ঘৰতো কাহৰ কাঁহী পাতি আছে বহুত আছে কিন্তু মোৰ এই কাহৰ কাঁহীখন লৈ বা নলয়োহে এতিয়া বিহু খাবলৈ আলহী আহিলেই মোৰচোন এতিয়ালৈকে বিহু একো বস্তুৱে বনোৱা নাই পিঠা পনা অ বাইদেউ তই আহিছ মই আকৌ বেলেগ ডাঙৰ আলহী আহিছে বুলি ভয়ে খাই গৈছিলো গৈ একো বিহু পিঠা বনোৱাই নাই আপিছে তই কিবা কামত আহিছ নেকি প্ৰমিলা তোকনো কি ক'ম আৰু বিহু বুলি পিঠা এটা নবনালে ভাল লাগে জানো ময়ো সেই পিঠা বনাব কাৰণে পাকঘৰত চাইছো বৰা চাউলেই নাই আৰু বৰা চাউল কিনিবলৈও পইচা নাই ল'ৰাটোৱেনো কিমান কাম কৰিব কষ্ট কৰিব সেইকাৰণে এই কাঁহৰ কাঁহীখন আছিলে তাকে মই তোৰ ওচৰত দিবলৈ আহিলোঁ তই যদি বেয়া নাপাওঁ এই কাঁহৰ কাঁহীখন লৈ থৈ দে তাৰ বিনিময়ত মোক বৰা চাউল আলু পিঁয়াজ দাইল এইবোৰ অকণমান দিলেই হ'ব আৰু ল'ৰাকেইটাও বিহুৰ পিঠা খাই বহুত ভাল পায় বছৰৰ বিহু দিনাখন যদি মই পিঠা এটা খুৱাব নোৱাৰোঁ তেনেহ'লে মোৰহে বেয়া লাগি থাকিব দুখ লাগি থাকিব বাইদেউ তোৰ আৰু মোৰ জীৱন একেই মোৰ মানুহজনে কাঁহৰ কাঁহী বাতি সকলো বিক্ৰী কৰি মদ খাই উৰুৱালে আৰু আৰু টকা পইচা থাকিলেও মোৰ সুখ নাই তই ভালে কৰিলি এই কাঁহৰ কাঁহীখন লৈ আনিলি এতিয়া কোনোবা আলহী এটা আহিলে মই তোৰ কাঁহীখনতে ভালকৈ এসাঁজ ভাত খুৱাব পাৰিম ৰবি বাইদেউ মই ভিতৰৰ পৰা বৰা চাউল আলু পিঁয়াজ দাইল আৰু অকণমান শাক পাচলি দি পঠিয়াম এইবাৰ বিহুটি তই অকণমান ভালকৈ পালন কৰ ল'ৰাকেইটাৰ লগতে হ'ব ভণ্টি তোৰলৈ বহুত বহুত ধন্যবাদ জানে তহঁতৰ দেউতাৰ ভাগৰ এখন ভাত খোৱা কাঁহৰ কাঁহী আছিলে দেউতা ঢুকোৱাৰ পিছত সেই কাঁহৰ কাঁহীখন এনেকৈ পৰি আছে সেইকাৰণে সেই কাহৰ কাঁহীখন বিকিলো তাৰ বিনিময়ত পালো চাউল দাইল আৰু শাক পাচলি আৰু তই যে ভাল পাওঁ বিহুৰ পিঠা খাই মই এতিয়া এই কাঁহৰ কাঁহীখন বিক্ৰী কৰি বৰা চাউলো আনিলো আৰু কালিয়ে মই এই বিহুৰ পিঠা বনাবলৈ আৰম্ভ কৰি দিব পাৰিম

আৰু মনুখন তই শুন দাদাই দেখিছ গোটেই দিনটো কিমান কষ্ট কৰে আৰু সেই কষ্টৰ বিনিময় দহ টকা পায় আৰু তই আজি খাবলৈ পাইছ কিন্তু আশা নকৰিবি যে সদায় পাবি কাৰণ ঘৰত একো ভাল বস্তু নাই যে বিক্ৰী কৰিব পাৰিম পৃথিৱীত এনেকুৱা কিছুমান মানুহ আছে যে নিমখ ভাতো খাবলৈ পোৱা নাই আৰু আমাৰ যে ভাগ্য ভাল আমি এই ভাতখিনি খাবলৈ পাইছো সেইকাৰণে কেতিয়াও মুখৰ আগত অহা ভাতখিনি কেতিয়াও অপমান নকৰিবি মাহ মই যাওঁ আৰু শুনা তুমি কালি যি ভুল কৰিলা সেই ভুল আজি পুনৰ নকৰিবা মাহ শুনা বিহু হৈছে এটা পৰম্পৰা যদি তোমাৰ ওচৰত সেই পিঠা বনাবলৈ হাতত টকা পইচা নাথাকে তেনেহ'লে পিঠা নবনালেও বিহু আহিব আৰু যাব কিন্তু ঘৰৰ বস্তু বিক্ৰী কৰি বিহুৰ পিঠা বনাব নালাগে তেনে বনোৱা পিঠা কেতিয়াও সোৱাদ নালাগে এই মানুহজনে চোন গছজোপা কাটি আছে আৰু যদি গছজোপা কাটি পেলাই তেনেহলে মই কত বহি পিনে বাঢ়ি বজাম মই এই গছজোপা কেতিয়াও কাটিব নিদিওঁ মই কিবা নহয় কিবা এটা বুদ্ধি কৰি এই গছজোপা বচাবই লাগিব অ খৰিকটীয়া আপুনি এই গছজোপা কিয় কাটি আছে আপুনি এই গছজোপাৰ কথা একো নাজানে নেকি মানে তুমি কি কব বিচাৰিছা

খৰিকটীয়াজনক ইয়াৰ পৰা বুদ্ধি কৰি পঠিয়াই দিলোঁ আৰু কেতিয়াও এই গছজোপা কাটিবলৈ নাহে আৰু গকুল তোমালৈ বহুত বহুত ধন্যবাদ আজি মই তোমাৰ কাৰণে বাচিলো নহলে মোক সেই খৰিকটীয়াজনে কাটি লৈ গল হলে আপুনি কি সঁচাকৈ কথা ক'ব পাৰে নেকি মই কওঁ মিছাতে সেই খৰিকটীয়াজনক ভয় খুৱাই ইয়াৰ পৰা পঠিয়াই দিলোঁ গছ গছনি কাটিলে মোৰ বহুত দুখ লাগে মই খৰিকটীয়াজনক মিছাকৈ কৈছিলোঁ এই গছজোপাত ভুটনি এজনী আছে বুলি কিন্তু আপুনিচোন সঁচাকৈ মাত লগাইছে

তেনেহলে দকুল আৰু দেৰি নকৰিবা সদায় যেনেকৈ মোৰ গছত বহি পিনে তুমি আজিও বাঢ়ি বজোৱা তোমাৰ বাঁহীৰ মাত মোৰ শুনি বহুত ভাল লাগে মালিক মই গৰু ছাগলীকেইটা গোহালিত ভালকৈ বান্ধি দিলো দখুল এয়া ল দুশ টকা এইবাৰ বিহুত ভাইটিক ভালকৈ কাপোৰ এটা কিনি দিবি আৰু শুন অহা কালি তই আহিব নালাগে একেবাৰে গৰু বিহু দিনাখনে আহিবি ৰাতিপুৱা আৰু গৰুকেইটাক ভালকৈ গা ধুৱাই দিবি নদীত মালিক ইমান ডাঙৰ পইচা মোক নালাগে দহ টকা দি থাকিব আৰু অহা কালি আহিব নালাগে এদিন নাহো কাম কৰিবলৈ বহুত অসুবিধা তোৰ দেউতা যেতিয়া আছিলে তেতিয়া আমাৰ ঘৰতে বাহি পেপা বনাইছিলে আৰু বজাইছিলে কিন্তু দেউতাই ঢুকোৱাৰ পিছত তোক আমাৰ ঘৰতে ৰাখিলো আৰু তই সদায় গৰুকেইটাকে চৰাবলৈ যাও সেইকাৰণে বিহু বুলি মোৰ ফালৰ পৰা কিবা এটা উপহাৰ দিছো নলং বুলি নকবি মোৰেই বেয়া লাগিব

হঠাতে কি হল তুমি দুখ কৰিছা যে তহঁতৰ মৰমবোৰ দেখিয়ে মোৰ দুখ লাগিছে তহঁতি গোটেই জীৱ এনেকে মিলা প্ৰীতিৰে থাকিবি ভাত এসাঁজ খাবলৈ নাপালেও তহঁতি সদায় হাঁহি ফূৰ্তি কৰি থাকিবি সদায় কষ্ট কৰিবি ভগৱানে সদায় তহঁতৰ মংগল কৰিব